Hello everyone, ki khobor hokolure aji eta notun recipe share korim apunalokor logot ahoksun recipe tu sao eya kerahi pati loi pani disu tar bisot 2 chamoch nimok di disu aro eya kesa jolokia kati loisu aro horu horu ke adha khini kati loisu aro eya chicken loi loisu jehetuke ami garo style kappa recipe tu bonam या चिकन अमी लोई लोई शो आरो गरम पानी खिन अमी चिकन खिने दीदी शो आरो चिकन खिने दी एने दरे अलाप लारी दी शो ताइब सत सौदा खार एक एसामुस दीदी शो आरो सौदा खार एसामुस दी अमी एने दरे अलाप लोराई दी शो आरो कैसा जो लोग क्या खिने याते दीदी शो आरो आधा खिने अमी याते दीदी शो D and the Allah Lorai Diso Araya Sangzi Ami Gutehini Didi Silo, Ehini Utoliase Yasak Buhut Buhutuniako Utola Hiese Yasikin Kini Gutehini Utala Hiese. আৰু লাহে লাহে চিকেনখিনিও সিজিছে অলপ অলপ আৰু চাওক আমাৰ আঞ্জাখনৰ কালাৰটো চেঞ্জ হৈ আহিছে লাহে লাহে চাওক আঞ্জাখন গ্ৰীন গ্ৰীন হৈছে কালাৰটো দেখিবলৈ ভাল লাগিছে আৰু দেখাটো বহুত ধুনিয়া দেখিছে কালাৰটো যেতুকে কালাৰটো গ্ৰীন হৈছে বহুত ধুনিয়া দেখিছে এয়া আমাৰ আঞ্জাখনৰ উতা লাহি আছে আৰু মাংখিনিও সিজিছে ধুনিয়া কই এয়া সব বহুত ধুনিয়া হৈছে দেখিবলৈ কালৰটো আৰু অলপ এনেদৰে আঞ্জাখন লৰাই দিলো লৰাই দি এয়া সব মাংখটো সিজি গৈছে এয়া খাবলৈ খুবেই ভাল লগা হৈছে আৰু এই ৰেচিপিটো এটো গাৰো ষ্টাইল চিকেন খাপা ৰেচিপি হয় এয়া আঞ্জাখন আমাৰ ৰেডি এয়া গাৰো ষ্টাইল চিকেন খাপা ৰেচিপি আমাৰ ৰেডি এয়া আমি বাতিতকে উলিয়াই লৈছোঁ চব বহুত ধুনীয়া হৈছে দেখিবলৈ আৰু খাবলৈ বহুত টেষ্টি হৈছে আপোনালোকেও ঘৰত বনাব কমেণ্টত জনাব কেনেকুৱা হৈছে আপোনালোকে বাৰু খাইছেনে এনেদৰে আমাক জনাব কমেণ্টত আজিলৈ আহিছোঁ বাই।